মন কৰিবা, মই এটা বস্তু বনাই আনিছোঁ, এইটো তোমাৰ কগনিটিভ ডেভেলপমেণ্টো হ'ব, সূক্ষ্ম মাংসপেশীৰ বিকাশো হ'ব, আই হেণ্ড কোঅৰ্ডিনেশ্যন মানে গোটেইখিনি হেৰি ইয়াত সোমাব পাৰে, সৃজনীশীলতো আহিব। এতিয়া চোৱা, এই বস্তুবিলাক উঠাই উঠাই আমি এই বক্সটোত পেলাব পাৰিম। এতিয়া মই তোমালোকক দেখাই দিছোঁ, তোমালোকে এটা এটাকৈ ট্ৰাই কৰাচোন কৰাচোন। তুমি কৰা, তুমি কৰি চোৱা। এইটো লগাই নাই, লগাই নাই, বঢ়িয়া পাৰিছে। কেনেকুৱা লাগিছে তোমালোকৰ এইটো? এইটো তোমালোকে বনাব পাৰিবা, একদম ইজি, বুজিছা নাই? দুটা কাপ লাগিব আমি আৰু এডাল ষ্ট্ৰ লাগিব, এডাল দি এনেকৈ কৰি বস্তুবিলাক উঠি আহিব, ঠিক আছে? আৰু এটা চোৱা, ইয়াত যিকেইটা এইকেইটা যিকেইটা হেৰি আছে, তোমালোকে এইকেইটা সংখ্যাৰ ফুলৰ ফুল বনাই পেলাই পাহি লগাই দিয়াচোন। এইকেইটা চোৱাচোন, ইয়াৰ পৰা তোমাৰ কেইটা পাহি লাগিব, তোমাৰ কেইটা পাহি লাগিব, ইয়াৰ পৰা লোৱা পাহি, তোমাৰ কেইটা? তিনিটা, তিনিটা এনেকৈ ফুল বনাই দিয়া, ফুল বনাই দিয়া।